বিদ্যুতৰ প্ৰিপেইড মিটাৰ স্থাপনক লৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰী আমোলা তথা চৰকাৰী কৰ্মচাৰীয়ে এতিয়াৰে পৰা বিদ্যুৎ বিলৰ নামত লাভ নকৰিব কোনো ৰাজসাহায্য। সকলো চৰকাৰী আৱাসৰ লগতে মিনিষ্টাৰ কলনীতো প্ৰিপেইড মিটাৰ স্থাপনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শক্তি বিভাগৰ বিষয়াৰে হোৱা এক পৰ্যালোচনা বৈঠকৰ পিছতেই এই নিৰ্দেশনা জাৰি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। ছচিয়েল মিডিয়া এক্স যোগে এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লক্ষণীয়ভাৱে পূৰ্বে মন্ত্ৰী তথা জ্যেষ্ঠ বিষয়াৰ দৰমহাৰ পৰা বিদ্যুতৰ নামত গঠন কৰা হৈছিল নামমাত্ৰ মাহিলী বিদ্যুৎ বিল। কিন্তু এতিয়াৰে পৰা মন্ত্ৰী তথা চৰকাৰী বিষয়া আৰু কৰ্মচাৰীৰ বিদ্যুৎ বিলত নাথাকিব ৰাজসাহায্য, যাৰ বাবে সকলো চৰকাৰী আৱাসতে বিদ্যুতৰ ব্যক্তিগত প্ৰিপেইড মিটাৰ স্থাপন কৰিবলৈ শক্তি বিভাগক নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।